বন্ধুসকল আপোনালোকক স্বাগতম জনালোঁ বহুত দিনৰ মূৰত এটা মোৰ অন্যতম ব্লগলৈ। তো এয়া ধুতি চুটি পিন্ধি দেখাইছে, ঢোল চোল লৈ লৈছে। দেখাৰ পিছত মানে আমি আজি বহুত সাংঘাতিক কাম এটাত গৈ আছোঁ, অলপ দেখাই আছোঁ। তাত গৈ চাইকেল লৈ লোৱা হৈছে এইপিনে। ভাইটি উঠা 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 ব'লা আমি যাওঁ আমেৰিকা পাওঁ। কৃষ্ণ তো বিহু পাঁচ তাৰিখ গম পায়, 14 তাৰিখে নেকি ন? অসমীয়া 14 তাৰিখ, ইংৰাজী 14 তাৰিখে, অসমীয়া কিমান তাৰিখে নাজানো। তো আপোনালোকক দেখুৱাই আছোঁ, আমি এতিয়া ক'লৈ গৈ আছোঁ, ঢোল চোল লৈ লৈছোঁ। আমাৰ ইয়াত মানে দেখুৱাই আছোঁ, চাহ থাকক। পেডেল মাৰি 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 দিয়া দিয়া খোৱা। আমি এতিয়া গৈ আছোঁ, দেখুৱাই আছোঁ এইপিনে এৰোপ্লেন চেৰোপ্লেন আমাকে নিব আহিছে নেকি ন? নাযাওঁ বোলো, চাইকেল মাৰিলে মানে চেহেৰাটো ভাল হৈ থাকিব, দেখিছে নে? পেডেল মাৰি মাৰি আপোনালোকৰ ৰাণকেইটাও ডাঙৰ হ'ব। জিম চিম যাবলৈ দৰকাৰ নাই। এইখন বানপানী, বেগ নাই। উৰি বাবা চিটটো বেকা হৈ গৈছে দেখোন। চাওক আমি আৰু এটা বন্ধু ওচৰত পালোহি, সিও যাম বুলি কৈছিলে। ক'ত যোৱা তুমি? হা তালৈ যোৱা, ছোৱালী চাব? যোৱা যোৱা। ৰখ দেখিছেনে কম ফাল্টু ল'ৰা ছোৱালী দিলা। এবাৰ দিছে আপোনাৰ ওলাই অহা নাই, মাইকী ওলোৱা নিচিনাকৈ। আহক আহক নকওঁ, আহক। লৈ ল'লোঁ ঢোল চোল লৈ ল'লোঁ। এই ঢোল দেখিছে নহয়? তো ঢোল চোল লৈ আমি এতিয়া গম না আৰু চাইকেলখন এটা কওঁ ন? চাইকেল যা গৌতমা সৌৱা দেখিছে আপোনালোকে ৰাইচিয়া চাওক। সৌৱা হ'ল নাচনী খবৰ আহি আছে, সৌ পিনে ধুম ধুম বজাই আছে। বাই বাই। তাকে ভাবিছে বতৰীয়া বতৰত সেইদিনা বিহু মাৰিব ক'ত যায়? এই গাড়ী মানুহে জুমি জুমি চাইছে হয় নাই ক? কিন্তু আমাৰ এতিয়া তোমাৰ জাগৰণৰ হেৰি শিকাই আছে, ঢোল শিকাই আছে, নাচনীয়ে নাচিবই। নাচনী আহি আছে আমাৰ পিছত, সকলোকে মাতি দে। নাচনী আহা, ইয়াত মাতিব দিছোঁ। তোমালোকে আহিবা শিকিবলৈ আহিবা। কাৰণ আজিকালি মানে বিহুৰখিনি নাইকিয়া হৈ গৈ আছে লাহে লাহে। বিহু নাইকিয়া হৈ গৈছে, ইংলিছ গীত তোমাৰ ডিজে চব ওলাইছে, পুৰা ডিজে বক্স ওলাইছে। সেইকাৰণে বিহু ঢোল চোল নোলোৱা হৈ গৈছে। আমি মানে অসমীয়া কৃষ্টি বিচাৰিছো ৰাস্তা দি ঘূৰি ফুৰিছিলো। কুদুম তুম কৰি আছে, শুনি আছে ইয়াত বাহিৰত। হিৰক ছোৱালী পিছত হিৰত ছোৱালী, হিৰক ছোৱালী তাতে পাব হিৰক ছোৱালী। ফাইনেলি আমাৰ জেগা পাইছোঁহি, আধা আহি পেলাই এয়া শিকাব চাগে। আপোনালোকে দেখিছে এয়া জাগৰণ স্কুলত আছোঁ, মই পিছফালে আছোঁ। তোমাৰ ঢোল শিকাই আছে।